নিজ ঘৰতে স্বাৱলম্বী হোৱাৰ সপোন দেখিছে বাক্সা জিলাৰ ভূটানখুটিৰ দিল্লীৰাম অধিকাৰীয়ে। ভাৰত ভূটান সীমান্তৰ এখন সৰু গাঁও ভূটানখুটিৰ দিল্লীৰাম অধিকাৰীয়ে নিজ ঘৰতে গঢ়ি তুলিছে ক্ষুদ্ৰ উদ্যোগ। যিটো সময়ত নিবনুৱা যুৱক যুৱতীয়ে কৰ্মসংস্থাপন বিচাৰি হাবাথুৰি খাইছে, তেনে সময়তে DIC-ৰ পৰা লোন লৈ অধিকাৰীয়ে আৰম্ভ কৰিছিল মইনা পোখাৰীৰ ঢকুৱা প্লেট ইণ্ডাষ্ট্ৰী। প্ৰথমে ইউটিউবৰ জৰিয়তে তামোলৰ ঢকুৱাৰ উদ্যোগৰ বিষয়ে জানি অনুপ্ৰাণিত হৈছিল দিল্লীৰাম। তাৰ পৰৱৰ্তী পৰ্যায়ত বৰপেটাত প্ৰশিক্ষণ গ্ৰহণ কৰি সুন্দৰভাৱে এই কাম চলাই নিছে যুৱকজনে। সম্প্ৰতি সীমান্ত অঞ্চলৰ পৰা তামোলৰ ঢকুৱা সংগ্ৰহ কৰি বিভিন্ন ধৰণৰ কাঁহী, বাতি, প্লেট, চামুচ আদি তৈয়াৰ কৰি ৰপ্তানি কৰি আহিছে যুৱকজনে। ধন্যবাদ থাকিল। মোৰ এই গাঁওখনৰ নাম ভূটানখুটি, বাক্সা ডিষ্ট্ৰিক্টৰ এইটো সীমান্তৱৰ্তী এৰিয়া হয়। আপোনাৰ মই এই যিটো ঢকুৱা মেচিন এটা আনিলোঁ, তাৰ জৰিয়তে আমাৰ সমগ্ৰ বিশ্বতে যাতে এই যিটো অৰ্গেনিক পদ্ধতিৰে মানে চলোৱাৰ কাৰণে এটা পদক্ষেপ লৈছোঁ, যাতে প্লাষ্টিক আৰু প্লাষ্টিকৰ সামগ্ৰীবিলাক মানে যাতে বৰ্জন হওক, মই যাতে এটা থাল আৰু এটা প্লেট আৰু এটা সৰু বাতি মানে তৈয়াৰ কৰোঁ। মই এইটো লোনো লৈছোঁ আৰু অলপ সামান্যখিনি মোৰ মানে খৰচ হ'ল, পকেট খৰচ হ'ল। এইটো মই বৰপেটাত বিক্ৰী কৰোঁ, বৰপেটাত মানে তামোল প্লেট ইণ্ডাষ্ট্ৰী আছে, তাতে তেওঁলোকে লৈ যায়। এইটো পাঁচ ডাঙৰ কাঁহীটো হ'ল আপোনাৰ 5 টকা আৰু সৰুটো প্লেট 2 টকা আৰু সৰু বাতি 1 টকা। মোৰ বাৰীতো আছে সামান্যখিনি, আৰু মোৰ বাৰীয়েদি মোৰ বাৰীৰ যিটো ঢকুৱা আদি মই এইটো এটা মেচিন চলাব নোৱাৰোঁ, যাতে আমাৰ এই অঞ্চলত মানে বহুত পৰিমাণে বাগান আছে, তামোল বাগান আছে, তামোল বাগানৰ পৰা মই মানে 2-1 টকা দি পেলাই সংগ্ৰহ কৰি আনো। এইটো ইণ্ডাষ্ট্ৰীদি ঘৰ মানে যথেষ্ট পৰিমাণে মই চলাব পাৰিম। এইটো ইণ্ডাষ্ট্ৰীৰ পৰা মই ঘৰ চলোৱাৰ কাৰণে, মোৰ ঘৰ মানে সংসাৰ এটা চলোৱাৰ কাৰণে মই চিন্তা কৰি আছোঁ। এইদৰে ভাৰত ভূটান সীমান্তৰ দিল্লীৰাম হৈ পৰিছে আন 10 জনৰ আদৰ্শ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।